মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আছামলৈ মই তোমালোকক স্বাগতম জনাই আজি মই তোমালোকৰ আগত তোমালোকৰ অহা এইচ এছ ফাইনেল একজামিনেশ্যনৰ প্ৰস্তুতি হকে হিষ্টৰীৰ পেছেজ ৰাইটিঙৰ কুৱেশ্বিনৰ চল্যন লৈ উপস্থিত হৈছোঁ এই ভিডিঅ'ত তোমালোকৰ অহা পৰীক্ষাত অহাৰ সম্ভাৱনা থকা পেচেছ ৰাইটিংসমূহ আলোচনা কৰিম এই ভিডিঅ'ত মই তোমালোকৰ আগত দুহেজাৰ পোন্ধৰ চনত অহা ছয়টা পেচেজ সম্পূৰ্ণৰূপে চলিউশ্যন কৰি দিম আৰু কেনেকৈ পৰীক্ষাত তোমালোকে পেছেজখিনি লিখি সম্পূৰ্ণ নম্বৰ আহৰণ কৰিব পাৰা তাৰো টিপছ ইয়াতে আলোচনা কৰিম এই ভিডিঅ'টো চোৱাৰ লগে লগে তোমালোকে চৌব্বিছ নম্বৰ কেৰি কৰাত সহায় হ'ব মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে পেচেজ আহিলে পোন প্ৰথমতে পেছেজটো ভালকৈ পঢ়ি নিজৰ ভাষাত আয়ত্ব কৰিবলৈ শিকিবা শিকি তাৰপিছত যিখিনি প্ৰশ্ন দিয়া থাকে সেই প্ৰশ্নখিনি বুজিবলৈ যত্ন কৰি আৰু নিজৰ ভাষাত পেচেছৰ মতে তোমালোকে আনচাৰখিনি লিখিবা লিখিবা তোমালোকে পেচেছত সম্পূৰ্ণ নম্বৰ আহৰণ কৰিব পাৰিবা এইখিনি আৰু এটা কথা তোমালোকৰ আৰু এটা প্ৰশ্ন জনাই থওঁ যে তোমালোকৰ কিন্তু অহা পৰীক্ষাত কিন্তু এটি মেপ আঁকিব আহিব সেইটো ভাৰতৰ মেপ সেইটো চিয়'ৰ তোমালোকে ভাৰতৰ মেপটো শিকি যাবাই ভিডিঅ'টো চোৱাৰ পিছতেই তোমালোকে এই পেছেছ আৰু ভাৰতৰ মেপ এইখিনি যদি চাই যোৱা তোমালোকে টুৱেণ্টি ফ'ৰ নম্বৰ অনায়াস পৰীক্ষাত কেৰি কৰিব পাৰিবা বলাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'ৰ মূল পেচেছ লৈ যাওক তোমালোকে পেচেছৰ আগতে ইংলিছ মিডিয়ামখিনি তোমালোকে চাই যোৱা কুৱেশ্যনটো ইয়াতে দিছে তলত দিয়া পাঠ্যাংশবোৰ ভালদৰে পঢ়ি চোৱা আৰু সেইমতে প্ৰশ্নবোৰৰ উত্তৰ লিখা তোমালোকে ইংলিছ মিডিয়ামৰ ছাত্ৰ ছাত্ৰীৰ পেচেছটো চাই লোৱা আগতে মই অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে পেচেছটো পঢ়ি শুনাই দিম লগতে পেচেছৰ পিছত থকা কুৱেশ্বিনসমূহ তোমালোকে চাই যোৱা আৰু লগতে স্ক্ৰীণশ্বট মাৰি তোমালোকে প্ৰেক্টিচ কৰিব পাৰা ঘৰত অ'কে অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে নব্য প্ৰাচীন সভ্যতা তোমালোকে দেখা পেচেছটো আগতে মই পঢ়ি দিছোঁ ধৰাচলতে কুৰি শতিকাৰ আগভাগত দয়ৰাম চাহানিৰ দৰে পুৰা তত্ত্ববিদে সৰপ্পা যিবোৰ ভূমি ভূমিন্তৰত শিলমহৰ আৱিষ্কাৰ কৰিছিল নিঃসন্দেহে সেইবোৰৰ বিন্যাস প্ৰাচীন ঐতিহাসিক স্তৰবোৰ গঠনৰ বহুকাল পূৰ্বেই ঘটিছিল বাস্তৱিকতে তেতিয়াহে সকলোৱে এই আৱিষ্কাৰৰ গুড় তাৎপৰ্য উপলব্ধ কৰিছিল আন এজন পুৰাত্ত্ববিদ ৰাখাল দাস বন্দোপাধ্যায়ে মহেন্দোদ্বাৰতো এক ধৰণৰ একেধৰণৰ শিলমহৰ পোৱাত এই ঠাইবোৰ একেটা পুৰাতাত্বিক সংস্কৃতিৰ অংগ বুলি এটা ধাৰণাৰ সৃষ্টি হৈছিল এইবোৰ আৱিষ্কাৰৰ ওপৰত ভিত্তি কৰি ঊনৈছশ চৌব্বিছ চনত পুৰাত্ব তাত্বিক অনুসন্ধান বিভাগৰ সঞ্চালক প্রধান জন মার্শালে হিন্দু উপত্যকাত এটা নতুন সভ্যতার সম্ভেদ কথা সমগ্র পৃথিবীক অবগত করেছিল এস এন রায়র দি স্টোরি অব ইন্ডিয়ান আর্কিওলজি ইংরেজি দিছে দ্য ই্টোরি অব ইন্ডিয়ান আর্কিওলজি শীর্ষক পুথিত উল্লেখ উল্লেখ করার দরে মার্শালে পূর্বতে দেখা ভাৰতবৰ্ষখনতকৈ এতিয়া তিনি হাজাৰ বছৰৰ অধিক বয়সীয়া ভাৰতবৰ্ষ এখন আমাক দি থৈ গ'ল এছ এন ৰায় এছ এন ৰায়ৰ এনে উক্তিৰ মূলতে আছিল মেচপ টেমিয়াৰ খন কাৰ্যত এতিয়ালৈকে অচিনাক্তশীল মহৰৰ আৱিষ্কাৰ ইতিহাসে সমগ্র পৃথিবী জানিলে যে কেবলমাত্র এটা নতুন সভ্যতা আবিষ্কৃত হওয়া নাই তাত্রু অধিক গুরুত্বপূর্ণ বিষয় হইছে এই সভ্যতা হল মেসোপটেমিয়ার সভ্যতার সমকালীন প্রকৃতপক্ষে ভারতের পুরাততত্ব অনুসন্ধান বিভাগের সঞ্চালক প্রধান জন মার্শালর নিয়ন্ত্ৰণে পুৰাত্ত্ব অধ্যয়নৰ ক্ষেত্ৰত এটা ডাঙৰ পৰিৱৰ্তনৰ সূচনা দিছিল তেওঁ আছিল ভাৰতত কাম কৰা প্ৰথমজন বৃত্তিধাৰী পুৰাত্ববিদ গ্ৰীচ আৰু ক্ৰিটৰ খনন কাৰ্যৰ অভিজ্ঞতাৰে পৰিপুষ্ট মাৰ্শালে ভাৰতত তেওঁৰ এই অভিজ্ঞতা হাতে কামে খটৰাইছিল তাতোকৈ গুৰুত্বপূৰ্ণ দিশটো হ'ল যে যদিও কুনিংগামৰ দৰে তেওঁ কিছুমানে কিছুমান দৰ্শনীয় বস্তুৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰি প্ৰদৰ্শন কৰিছিল কাৰ্যটো দৈনন্দিন জীৱনৰ চাৰিত্ৰিক বৈশিষ্ট্যসমূহৰ বিষয়েহে জানিবলৈ তেওঁ সমানে উৎসুক আছিল এতিয়া প্ৰশ্নসমূহ মই কৈ দিছোঁ তাৰপিছত মই তোমালোকক আনচাৰখিনি কৈ দিম ওৱান হিন্দু সভ্যতাৰ নতুন সভ্যতাৰ আৱিষ্কাৰ কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ সেৱা আগবঢ়োৱা দুজন পুৰাত্ববিদৰ নাম লিখা এইটো কি হ'ব দয়াৰাম চাহানী আৰু ৰাখাল দাস বন্দোপাধ্যায় হ'ব ত' শ্বিলমহৰ আৱিষ্কাৰে পুৰাত্ববিদসকলক কিদৰে সহায় কৰিছিল আৰু ভাৰতীয় পুৰাত্ব লাৰ্ছেলৰ অৱ বৰঙ্গনিসমূহ কি আছিল অলৰেডি কুৱেশ্যন নম্বৰ ওৱানৰ আনচাৰ তোমালোকৰ আগত কৈ দিছোঁ এতিয়া কুৱেশ্যন নাম্বাৰ টুলৈ আহা যে শিলমহর আবিষ্কারের পুরাততত্ত্ববিদ সকল কোনো সভ্যতা সংস্কৃতি অধ্যয়ন যথেষ্ট সহায় করেছিল পুরাততত্ত্ববিদ জন মার্শালে শিল মোহরের উপর ভিত্তি করে হে হিন্দু সভ্যতা একটা নতুন সভ্যতার সম্ভেদ কথা সমগ্র পৃথিবীর পৃথিবীক অবগত করেছিল নাম্বার থ্রি জন মার্শালে পণ প্রথমে হিন্দু উপত্যকা সব সভ্যতার উপস্থিতির কথা বিশ্ববাসীক অবগত করেছিল মার্শালে আসিল ভারতত কাম করা প্রথমজন বৃত্তিধারী পুরাততত্ত্ববিদ মার্শেলে ভারতবর্ষক বর্তমানতার বছর পুরনি এখন ভারত দিয়ে থাকে এস এন রায় দ্য ই্টরি অফ ইন্ডিয়ান আর্কিওলজি গ্ৰন্থত উল্লেখ করেছে গ্রীস আর ক্রিটর খনন কার্যর অভিজ্ঞতারে পরিপুষ্ট মার্শালে তেওর এই অভিজ্ঞতা হাতে কামে খটাইছিল এতিয়া নেক্সট মই লো এইখিন জনাই যে যে তোমালোকৰ প্ৰিয় চেনেলে আজি তোমালোকৰ হিস্টরি আৰু বায়োলজি পৰীক্ষা শেষ ঠিক পিছে পিছে তোমালোকক কোয়েশন পেপাৰ সলিউশন কৰি আগবঢ়াব নিশ্চয় তোমালোকে এই কোয়েশন পেপার চাই তোমালোকৰ পৰীক্ষাত লিখা উত্তৰসমূহ ৰিজাই চাব পাৰিবা আৰু কিছুমান ছাত্ৰ ছাত্ৰী আজি পৰীক্ষা শেষ হ'ব তোমালোকে আগৰ পৰীক্ষাৰ প্ৰশ্নসমূহ মোৰ চেনেলত আপলোড কৰা আছে চলিউচন হ'ব সেইখিনিও চাবা আৰু যিসকলৰ এছামি ঐচিক এছামিছ অৰ্থাৎ এডভান্স এছামিছ আছে তোমালোকক অহা দুই তাৰিখৰ কাৰণেও আজি এটা ছয়টা বজাৰ লগে লগে এটা ইম্পৰ্টেণ্ট কুৱেশ্যনৰ ভিডিঅ' পাবা তোমালোকে সেইটো চাবা বুলি আশা ৰাখিলোঁ মই মোৰ ছাত্ৰ ছাত্ৰীসকল ছেকেণ্ড পেৰাগ্ৰাফটো আৰু মাতি নাযাওক যিহেতু সময়ো কম তোমালোকে চাই লোৱা পেৰাগ্ৰাফটো অ'কে ইংলিছ মিডিয়ামৰখিনিয়ে এইটো চাবা মই তোমালোকৰ ফেচখিনি শ্ল' কৰি দিছোঁ তোমালোকে যাতে স্ক্ৰীণশ্বট মাৰিও চাব পাৰা অ'কে মই তোমালোকৰ আগত আনচাৰখিনি কৈ দিম ইয়াতে মহাাভাৰতৰ যথাৰ্থ সামাজিক ভূমিকা হিচাপে মহাভাৰতৰ আদি পৰ্বৰ এটি কাহিনী সংযোজিত কৰা হৈছে ইয়াতে দেখা কুৱেশসমূহ অ'কে ইয়াতে দিছে একলব্য কণ আছিল দুই আছিল ধনুৰ বিদ্যাত তেওঁ কেনেদৰে পাৰ্গতালি আহৰণ কৰিছিল নাম্বাৰ থ্ৰী ধনাচাৰ্যই তেওঁৰ ছাত্ৰসকলৰ ধনুৰ্বিদ্যা কৌশল শিকাওঁতে ধৰ্মসূত্ৰ নিয়ম মানিছিল নে এক নম প্ৰশ্ন আছিল একলব্য কোন আছিল একলব্য এজন নিশাত তথা শিকাৰী সম্প্ৰদায়ৰ যুৱক আছিল নাম্বাৰ টু ধনুৰ্বিদ্যাত তেওঁক কেনেদৰে পাৰ্গতালি আহৰণ কৰিছিল একলব্য সৰু কালৰ পৰাই ধনুৰ্বিদ্যা আহৰণৰ কাৰণে চেষ্টা কৰিছিল গভীৰ নিষ্ঠা আৰু সততাৰে ধনুৰ্বিদ্যা আহৰণ কৰি এদিন তেওঁ ধনুৰ পৰিচালনাৰ ক্ষেত্ৰত এজন সিদ্ধ ব্যক্তি হিচাপে পৰিগণিত হৈছিল তেওঁ এই বিদ্যা অধিক আহৰণৰ কাৰণে পাণ্ডৱৰ গুৰু ধৰুণাচাৰ্যাৰ্যক গুৰু হিচাপে খুজিব খুজিছিল কিন্তু ধৰুণাচাৰ্যই পৰিচালিত নিয়মৰ বাহিৰত একলবক ধনুৰ বিদ্যা দিয়াৰ কাৰণে অসমৰ্থতা প্ৰকাশ কৰিছিল নেক্সট প্ৰশ্নটো আছিল ধৰ্ণাচাৰ্যই তেওঁৰ ছাত্ৰসকলক ধনুৰ্বিদ্যা কৌশল শিকাওঁতে ধৰ্মসূত্ৰ নিয়ম মানিছিল নে উত্তৰ ধৰ্ণাচাৰ্যই তেওঁৰ ছাত্ৰসকলক ধনুৰ্বিদ্যাই কৌশল শিকাওঁতে ধৰ্মসূত্ৰৰ নিয়ম মানি চলা নাছিল ধৰ্মসূত্ৰ মতে গুৰুৰ দায় দৃষ্টিত সকলো শিষ্য সমান হ'ব লাগে কিন্তু ধৰ্ণাচাৰ্যই সকলো শিষ্যকে সমদিষ্টৰে চোৱা নাছিল অৰ্জুনৰ প্ৰতি ধনাচৰ্যৰ বিশেষ দুৰ্বলতা আছিল তদুপৰি ধনাচৰ্যই নিজ আৰু পিছপৰা বুলি আৰু ৰাজ পৰিয়ালৰ নোহোৱা বাবে একলব্যক শিক্ষা দিবলৈ অসমত হৈছিল যিটোৱে ধৰ্মসূত্ৰ সূত্ৰক অলংগন উলংঘন কৰিছিল এতিয়া বি নম্বৰ পেচ্টিলৈ অহা মই চল' কৰি দিছি দিছোঁ ইংলিছ মিডিয়ামৰখিনিয়ে তোমালোকে স্ক্ৰীণশ্বট মাৰি ল'ব পাৰা

অ'কে এতিয়া প্ৰশ্নকেইটা তোমালোকে চাই লোৱাচোন প্ৰশ্নকেইটা অ'কে নাম্বাৰ ওৱান বংগদেশৰ উৎপাদন সম্পৰ্কে বাৰ্ণেয়াৰৰ মত কি আছিল নাম্বাৰ টু মোগলসকলৰ সময়ত ভাৰতৰ কৃষি পদ্ধতিৰ বিষয়ে বাৰ্ণিয়াৰৰ মত কি আছিল নাম্বাৰ থ্ৰী ভাৰতলৈ অহা সন ৰূপ সম্পৰ্কে বাৰ্ণিয়াৰে কি লিখিছিল প্ৰথম প্ৰশ্ন বংগদেশৰ উৎপাদন সম্পৰ্কে বাৰ্ণিয়াৰৰ মত কি আছিল উত্তৰ বংগদেশৰ উৎপাদন সম্পৰ্কত ফ্ৰেংক ফ্ৰেংক বাৰ্ণিয়াৰে লিখিছিল যে বংগদেশৰ মাটি অতি সাৰুৱা আছিল বংগদেশত ধান আৰু অন্যান্য শস্যৰ উপৰিও বিভিন্ন বাণিজ্যিক সম্পদ যেনে পাৰ্ট কফা নীল আদি উৎপাদন হৈছিল বাৰ্ণিয়াৰৰ মতে ফাৰ্ট কফা আৰু নীল উৎপাদনত বংগদেশে ইজিপ্তকো চেৰ পেলাইছিল নেক্সট প্ৰশ্ন মোগলসকলৰ সময়ত ভাৰতৰ কৃষি পদ্ধতিৰ বিষয়ে বাৰ্ণিয়াৰৰ মত কি আছিল মোগলসকলৰ সময়ত ভাৰতবৰ্ষৰ কৃষিৰ ক্ষেত্ৰত এখন আগবঢ়া দেশ আছিল কাৰণ সৰহসংখ্যক মানুহ আছিল কৃষিজীৱী খাদ্যশস্যৰ উপৰি নানা ধৰণৰ কাপোৰ কাৰ্পেট পাৰ্ট আৰু কপাহী কাপোৰ প্ৰচুৰ পৰিমাণে উৎপাদন হৈছিল এনেধৰণৰ সামগ্ৰীসমূহ বিদেশলৈ ৰপ্তানি কৰা হৈছিল নম্বৰ থ্ৰী প্ৰশ্ন আছিল ভাৰতলৈ অহা সৌন ৰূপ সম্পৰ্কে বাৰ্ণিয়াৰে কি লিখিছিল বাইনাৰৰ মতে ভাৰতলৈ বহু পলমকৈ ষণ ৰূপ আহি পাইছিল বিশ্বৰ বিভিন্ন দেশত প্ৰচলন হোৱাৰ পিছতহে ষণৰূপ ভাৰতলৈ আহিছিল অৰ বীৰ অৰটোলৈ আহা অ'কে কুৱেশ্যন এতিয়া এচাইঞ্চমেণ্ট চোৱা পিঁয়াজে বজাৰৰ বিস্তৃত আৰু সুবুহু বিব দিছে ছ' এইটো আছিলে পিয়াঁজৰ কি বজাৰৰ বৰ্ণনা কুৱিন ওৱান পিয়াজে বিজয়নগৰ বজাৰ কেনেদৰে বৰ্ণনা কৰিছিল পিয়াজে বিজয়নগৰ বজাৰখনত সকলো বস্তু পোৱা যায় বুলি বৰ্ণনা কৰিছিল তেওঁৰ মতে বিজয়নগৰৰ বজাৰত চাউল গম অনান্য শস্য বালি উৰশী লেচেৰা মাহ মুখ মুঠ বুট বুট মাহ আৰু অন্যান্য মাহজাতীয় শস্য কম দামত প্ৰচুৰ পৰিমাণে পোৱা গৈছিল পিয়াজৰ পিয়াঁজৰ মতে বিজয়নগৰৰ বস্তুবোৰ আছিল বহল ৰাস্তাবোৰ আছিল বহল আৰু ৰাস্তাৰ কাষতে বহু সদাগাৰে সদাগাৰ বাস কৰিছিল ৰুবী হীৰা পান্না বিভিন্ন মুকুতা কাপোৰ আদি বজাৰত পোৱা গৈছিল ঘোঁৰা নেমু টেঙা সোমতৰা টেঙা আঙুৰ আৰু বিভিন্ন ধৰণৰ ফল মূল আদি বজাৰত পোৱা যায় নেক্সট ফাৰ্ণাও নুনী যে বিজয়নগৰৰ বজাৰ কেনেকৈ বৰ্ণনা কৰিছিল উত্তৰ ফাৰ্ণাও নুনিজে বিজয়নগৰৰ বজাৰত এক সুন্দৰ বৰ্ণনা দাঙি ধৰিছে তেওঁৰ মতে বিজয়নগৰৰ বজাৰ আঙুৰ সমতি ৰেটেঙা নেমুটেঙাৰ ডালিম কঁঠাল আম আদি বিভিন্ন ফল মূলৰে পৰিপূৰ্ণ আছিল আৰু সেইবোৰৰ অত্যন্ত সেইবোৰ অত্যন্ত সস্তা আছিল নুনিজর মতে বিজয়নগর বজারত ছাগলী গাহরি পহু কুকুর চরা পহু কপু বটা চরা ঘরচরিকে এন্দুর মেকুরি জেঠি আদি সকল ধরনের মাংস পোয়া গৈছিল নেক্সট চরখা চরখা তো চা মহাত্মা গান্ধীর চরখা তোমালকে চাইল প্রশ্ন সমূহ তোমালোকে চাই লোৱা অ'কে নাও কাম টু এছামিছ মিডিয়াম অ'কে তোমালোকে প্ৰশ্নসমূহ চোৱা মই প্ৰশ্নসমূহ ক'ম আৰু আনচাৰখিনি আলোচনা কৰিম প্ৰশ্ন এই উক্ত পাঠ্যাংশৰ উৎস কি উক্ত উত্তৰ উক্ত পাঠ্যাংশৰ উৎস হ'ল য়ং ইণ্ডিয়া কাকতখন সোতৰ মাৰ্চ ঊনৈছশ সাতাইছ চনত প্ৰকাশিত হৈছিল নাম্বাৰ টু মহাত্মা গান্ধীয়ে আধুনিক যুগক কিয় সমালোচনা কৰিছিল মানুহক মেচিনৰ দাস কৰি চৰম বিমুখ কৰাৰ বাবে মহাত্মা গান্ধীয়ে আধুনিক যুগক সমালোচনা কৰিছিল নাম্বাৰ থ্ৰী মেচিনৰ প্ৰতি থকা মানুহৰ আকৰ্ষণত তেওঁ কিয় প্ৰতিবাদ কৰিছিল গান্ধীজীৰ মতে মেচিন বা কল কাৰখানাৰ আৱিষ্কাৰৰ ফলত মানুহৰ শ্ৰমৰ পৰিমাণ কমি আহিছিল ইয়াৰ ফলত মানুহবোৰ শ্ৰম বিমুখ হৈ পৰিছিল আনহাতে কৰ্মহীন জনসাধাৰণে সাধাৰণ আৰ্থিক সংকটৰ সন্মুখীন হৈছিল ইয়াৰ কাৰণ হিচাপে মেচিনক দোষাৰোপ কৰি মানুহক মানুহৰ মেচিনৰ প্ৰতি থকা আকৰ্ষণক গান্ধীয়ে সমালোচনা কৰিছিল নাম্বাৰ ফ'ৰ যঁতৰ ব্যৱহাৰৰ প্ৰতি মহাত্মা গান্ধীৰ কিয় গুৰুত্ব দিছিল যৰ কাপোৰ বোৱাত সহায় সহায়ক হয় আৰু দুখীয়া লোকসকলক ওপৰঞ্চি উপাৰ্জন সহ আত্মনিৰ্ভৰশীল কৰি তোলে দুখীয়া লোকসকলে ঘৰতে বহি এই যন্ত্ৰ ব্যৱহাৰ কৰি উপকৃত হ'ব পাৰে সেয়েহে মহাত্মা গান্ধীয়ে যঁতৰ ব্যৱহাৰত ব্যৱহাৰ মহাত্মা গান্ধীয়ে যঁটৰক হে হে মহাত্মা গান্ধী যটর ব্যবহারত গুরুত্ব দিছিল তদুপুরি গান্ধী যতরক মানব সমাজৰ এটি নিদর্শন স্বৰূপে গণ্য করেছিল নেক্সট ওয়ার্ড লাস্ট ওয়ার্ডলে আহা ওকে এই আসলে লাস্ট ওয়ার্ড ইংলিশ মিডিয়ামর লালীখিনে তোমাল স্ক্রিনশট মারি লো ওকে ওকে অসমীয়া মিডিয়ামৰ ল'ৰা ছোৱালী চাই যোৱা চ' এইখিনি আছিলে পেচেছ আৰু তাৰ কিছুমান প্ৰশ্ন প্ৰথম প্ৰশ্নটো আছিল চৰ্দাৰ বল্লভ ভাই পেটেলে পেটেলৰ মতে আমি এতিয়াও কিয় বেলেগ জাতি